প্রথমে মই সংগীতে আপোনালোক সকলোকে আনটা নতুন ভিডিওলৈ স্বাগতম জানাইছোঁ। আজি আপোনালোকৰ কাৰণে ভাপত দিয়া পিঠা এটা ৰেচিপি আগবঢ়ালোঁ, একেবাৰে সহজ আৰু কম সময়তে বনাব পৰা ৰেচিপি। আশা কৰিছোঁ আপোনালোকে খুবেই ভাল পাব। তেতিয়াহ'লে আহকচোন, বেছি দেৰি নকৰি আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। পিঠা বনাবৰ কাৰণে মই ইয়াত সৰু চাহখোৱা কাপেৰে দুকাপ ভাতখোৱা চাউলৰ শুকান পিঠাগুড়ি লৈছোঁ। ইয়াত আপোনালোকে কেঁচা পিঠাগুড়িও ব্যৱহাৰ কৰিব পাৰিব, মাত্ৰ পিঠাগুড়িখিনি বেছি আঠা থকা চাউলৰ পিঠাগুড়ি নল'ব। এতিয়া ইয়াতে ডাঙৰ চামুচেৰে 4 চামুচ চেনি দিছোঁ। চেনিৰ পৰিমাণটো আপোনালোকে নিজৰ প্ৰয়োজন অনুসৰি অলপ কম বা বেছি কৰিব পাৰে। আৰু চেনিৰ ঠাইত গুড় নাইবা নিমখ দিও এই পিঠাবিধ বনাব পাৰিব, তেতিয়াও খাবলৈ বহুত ভাল লাগে। অকণমান নিমখ দি দিছোঁ, তেতিয়া টেষ্টটো বেলেঞ্চ হ'ব। আৰু লগতে সৰু চামুচেৰে 1/2 চামুচ বেকিং পাউডাৰ দিছোঁ, তেতিয়া পিঠাকেইটা খাবলৈ খুব কোমল হয়। গোটেইখিনি ভালদৰে মিহলাই লৈছোঁ। এতিয়া আমি এইখিনি গাখীৰ আৰু পানী দি ভালকৈ সানি ল'ম। বেটাৰটো বনাবৰ কাৰণে মই ইয়াত গাখীৰ আৰু পানী দুয়োটাই ব্যৱহাৰ কৰিছোঁ। আপোনালোকে ইচ্ছা কৰিলে অকল গাখীৰ দিও ঘোলটো প্ৰস্তুত কৰিব পাৰিব। এয়া দেখিছে মই 1 কাপ গাখীৰ দি ভালদৰে এবাৰ সানি ল'লোঁ আৰু তাৰপিছতে অলপ অলপকৈ পানী দি সানি আছোঁ। যিমানখিনি প্ৰয়োজন হয় সিমানখিনি দি ল'ম। আচলতে পিঠাগুড়িৰ ওপৰতো পানীৰ পৰিমাণটো নিৰ্ভৰ কৰে কিমানখিনি দিব লাগিব। যদি কেঁচা পিঠাগুড়ি লৈছে তেতিয়াহ'লে কমকৈ দিলেই হৈ যাব। এইদৰে অলপ অলপকৈ পানী দি ভালদৰে মিশ্ৰণটো ফেটি ল'ব, যাতে অকণমানো গোটা বান্ধি নাথাকে। এয়া মোৰ ভালদৰে ফেটা হৈ গ'ল। ঘোলটো প্ৰস্তুত কৰিবলৈ মোক 1 কাপ গাখীৰ আৰু 1.5 কাপ পানীৰ প্ৰয়োজন হৈছে। হয়তো আপোনাৰ অলপ কম বেছি লাগিব পাৰে। এয়া চাওক এনেকুৱা ধৰণৰ হ'ব লাগে, বহুত বেছি ডাঠো কৰিব নালাগে। এতিয়া মই ইয়াতে 1 চামুচ ঘিউ যোগ কৰি দিছোঁ। এনেদৰে ঘিউ অকণমান দি দিলে গোন্ধটো খুব ধুনীয়া হয়। আৰু ঘিউ ঠাইত ৰুম টেম্পাৰেচাৰ থকা বাটাৰ নাইবা 1 চামুচ ৰিফাইণ্ড তেল দি দিব পাৰে। গোটেইখিনি ভালদৰে মিহলাই পেলাব। ইয়াত ইচ্ছা কৰিলে ৰোকা নাৰিকল অকণমানো দি দিব পাৰে, মই দিয়া নাই। এনেদৰে বনাইছোঁ আৰু এনেকৈ বনালেও খাবলৈ খুব ধুনীয়া হয়। ইয়াৰ কনচিষ্টেঞ্চিটো এনেকুৱা ধৰণৰ হ'ব লাগে, দেখিছে? বহুত বেছি পাতলো কৰা নাই আৰু বহুত বেছি ডাঠো কৰা নাই। বেছি ডাঠ হ'লে পিঠাকেইটা সিজোতে বহুত টাইম লাগে। এতিয়া পিঠাগুড়িৰ মিশ্ৰণখিনি 1 ঘণ্টামানৰ কাৰণে ঢাকি ৰাখি দিম, তাৰপিছতে আমি পিঠাকেইটা বনাই ল'ম। পিঠাকেইটা বনাবৰ কাৰণে মই এনেধৰণৰ সৰু সৰু ষ্টীলৰ বাতি লৈছোঁ। আপোনালোকে ইচ্ছা কৰিলে ডাঙৰ টিফিন এটাত একেবাৰতে বনাবও পাৰে, তেতিয়া সময় অলপ বেছিকৈ লাগে। প্ৰথমতে মই বাতিকেইটাত অলপ ঘিউ সানি দিছোঁ বা ৰিফাইণ্ড তেলো সানি দিব পাৰে, তেতিয়া পিছত উলিয়াবলৈ সহজ হয়। পিঠাগুড়িখিনি এয়া 1 ঘণ্টামানৰ কাৰণে মই ঢাকি ৰাখিছিলোঁ আৰু এতিয়া আকৌ এবাৰ চামুচ এখনেৰে মিলাই লৈছোঁ। এয়া এনেদৰে ফেটি ল'ব। যদি বেছি ডাঠ যেন লাগে তেতিয়া অকণমান পানী নাইবা গাখীৰ দি আকৌ এবাৰ ফেটি দিব, কিন্তু ইয়াত দিব নালাগে, এয়া চাওক জোখতে আছে। এতিয়া আমি মিশ্ৰণখিনি বাতিকেইটাত দি ল'ম। এয়া মিশ্ৰণখিনি অলপ অলপকৈ বাতিকেইটাত দি লৈছোঁ। বহুত বেছি ওপৰলৈকে দিয়া নাই যিহেতু অকণমান ফুলি আহে আৰু সৰহকৈ দিলে সিজোতেও টাইম লাগে, সেইকাৰণে মই 1/2লৈকে দিছোঁ। এনেদৰে গোটেইখিনিতে মই দি ল'ম। এয়া মই গোটেইকেইটা বাতিতে পিঠাগুড়িৰ মিশ্ৰণখিনি অলপ অলপ দি ল'লোঁ। এতিয়া আমি এইখিনি ভাপত দি ল'ম। এয়া মই প্ৰেচাৰ কুকাৰত ষ্টেণ্ড এডাল পাতি অলপ পানী গৰম হ'বলৈ দিছোঁ। মন কৰিছে পানী বহুত বেছি দিয়া নাই, মাত্ৰ ষ্টেণ্ডডাল অকণমান ডুব যোৱাকৈ পানী দিছোঁ। এতিয়া পানীখিনি ভালদৰে উতলি লওঁ, গেছৰ ফ্লেমটো কমাই লৈ বাতিকেইটা সাৱধানে দি দিছোঁ। তাৰপিছতে ঢাকনিখন লগাই দিম আৰু ঢাকনিখনত এনেদৰে কাপোৰ এখন বান্ধি দিব, তেতিয়া ভাপৰ যিটো পানী ওলায় সেই পানীখিনি পিঠাকেইটাৰ ভিতৰত নপৰে। এতিয়া আমি গেছৰ ফ্লেমটো মিডিয়াম কৰি দিম আৰু মিডিয়াম জুইতেই পিঠাকেইটা সিজিবলৈ দিম। আনফালে ষ্টিমাৰ এটাতো পানী অলপ গৰম হ'বলৈ দিছিলোঁ। পানী উতলি আহিলত এয়া বাতিকেইটা এনেদৰে দি দিলোঁ, ঢাকনিখনো লগাই দিছোঁ একেদৰে, আৰু এতিয়া মিডিয়াম জুইতে সিজিবলৈ দিম। এয়া মই 15 মিনিটৰ পিছত চেক কৰিছোঁ। চাওক আগতকৈ অকণমান ফুলি আহিছে আৰু যিকেইটা সৰু আছিলে বাতি সেইকেইটা সিজিছে যেনেই লাগিছে। এনেদৰে টুথপিক এডাল নাইবা চুৰি এখন মাজত সুমুৱাই চাব, যদি কেঁচা বেটাৰ লাগি নাহে তেতিয়াহ'লে গম পাব যে ভালদৰে সিজিলে। এতিয়া মই সৰু বাতিকেইটা নমাই ৰাখিছোঁ
আৰু বাকীকেইটা আৰু 5 মিনিট সিজিবলৈ দিম। বাকী পিঠাকেইটাও ধুনীয়াকৈ সিজিলে এতিয়া মই নমাই ৰাখিছোঁ আৰু অলপ ঠাণ্ডা হ'বলৈ দিম, তাৰপিছতে উলিয়াই ল'ম। এয়া পিঠাকেইটা অলপ ঠাণ্ডা হ'ল, দেখিছে ছাইডবোৰ এৰি দিছে, এতিয়া মই উলিয়াই লৈছোঁ। এয়া চাওক কিমান ধুনীয়াকৈ ওলাই আহিছে, গোটেইকেইটা মই কাঁহী এখনলৈ উলিয়াই লৈছোঁ। এই পিঠাকেইটা এনেদৰে অলপ গৰম হৈ থাকোঁতে খায়ো ভাল লাগে বা অকণমান ঠাণ্ডা হোৱাৰ পিছতো খাব পাৰিব, চাহৰ লগত খায়ো ভাল লাগে বা গাখীৰৰ লগতো খাব পাৰে। যিসকলে আজিলৈকে এনেদৰে বনোৱা নাই এবাৰ বনাই চাব আৰু কেনেকুৱা পালে জনাব। এতিয়া মই ওপৰত অকণমান চেৰি এনেদৰে দি সজাই দিছোঁ। আশা কৰিছোঁ ৰেচিপিটো চাই ভাল পালে, যদি ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি প্ৰথমবাৰ কাৰণে চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনবোৰ পাই থাকে। আকৌ লগ পাম নতুন ৰেচিপিৰ সৈতে। ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।